এটা কো কোন আছে দেখা তো পুলিশ পুলিশে লাগিছে কাক গোপা মাই ধুই আছে মোৰ দোকানত বহিবলৈ আহিছ এতিয়াই দি আছো পোৱা আশা ফুচুছে চিকিৎসাটো হস্পিটেলতহে আছে আপুনি সোনকালে ঘূৰি আহকচোন নহ'লে চবে মোক মাৰি মাৰিমকে আছে হ'ব দিয়ক অপাৰেশ্যনটো যে ভালে ভালে হৈ গ'ল অপাৰেশ্যনটো হৈছে যেতিয়া সি জলদি ভাল হ'ব কিন্তু ডাক্তৰে বা কি ক'লা ৰ'ব ছাৰ গৈছে নহয় আহিলে গম পাম ছাৰ কেকেৰ অৱস্থা এতিয়া কেনে ছাৰ ডক্টৰে কিবা কৈছে নেকি ছাৰ ডিচাৰ্জ কেতিয়া দিব আৰু নহ'ব বসুমতাৰী আৰু সহ্য কৰা নহ'ব ছাৰ আজি ৰাতিৰ ভিতৰত মই খাপনিয়াৰক আক্ৰমণ কৰা অপৰাধীক ধৰিমেই ছাৰ য়েছ আজি ৰাতিৰ ভিতৰত আপুনি সকলোকে ৰেডি হ'বলৈ কওক য়েছ ছাৰ মুখেৰে কিয় নামাতে অপাৰেশ্যনটো কৰিছে মুখেৰে মাতিব নহয় এখেতৰ বাৰু স্মৃতি শক্তি হেৰাই গৈছে নেকি এতিয়া তই এইবিলাক কি কৈ আছা অ ভণ্টি তই মোৰ পৰা কিবা কথা লুকুৱা নাইতো ভণ্টিক সেইবিলাক তই মিছাতাই ভাবিছ হেৰি সোনকাল কৰ দেৰি হব নহয় তই ঠিকেই ধৰিছ ভণ্টি